তুই ভালো করিয়া বাজাও রে তোরা কমলা সুন্দরী আসে তুই ভালো করিয়া বাজাও রে তোরা কমলা সুন্দরী আসে হে কমলা সুন্দরী আহা কমলা সুন্দরী নাচন দেখিয়া আলিয়া জালিয়া পরে ভালো করিয়া বাজাও রে তোরা কমলা সুন্দরী আসে এজনেই মাতলা হরুটি তার মা করি মাকর বড় কি বস্তু কি তো বুঝিবই নোৱাৰে ভাবিছিলো এই মাহতে মই তাৰ বিয়াখন পাতিম কিন্তু বিবাহৰ আগতে কি দেখিছো হাতী ধৰিবলৈ যোৱাৰ মন কৰিছে একমাত্ৰ ল'ৰাজন আজিলৈকে কোনো কথাতে বাধা দিয়া নাই আজি ন বাধা দিয়া তেনেকৈ সেয়েহে ভাবিছো হাতী চিকাৰ কৰি উভতি অহাৰ পিছতে মই তাৰ বিয়াখন পাতিম বোপা বোপা দেউতা আপুনি মোক মাতিছে দেউতা এৰা বোপা তোকেই মাতিছে ভাবিছিলো এই মাহতে মই তোৰ বিয়াখন পাতিম কিন্তু বিবাহৰ আগতে তই হাতী ধৰিবলৈ যোৱাৰহে মন কৰিছ আজি পবিত্ৰ পূৰ্ণিমাৰ তিথি এই পবিত্ৰ পূৰ্ণিমাৰ তিথিত লগোৱাকৈ ব্ৰহ্মপুত্ৰ নদীৰে নাও বাই তই গৌৰীপুৰ গাঁৱলৈকে যাত্ৰা কৰ আৰু যিমান পাৰ সোনকালে হাতী ধৰি উভতি আহিবই দেউতা আপুনি মোক আশীৰ্বাদ কৰক দেউতা মই যেন হাতী ধৰি উভতি আহিব পাৰোঁ হে বোপা আশীৰ্বাদ কৰিছোঁ ভগৱানে তোৰ মংগল কৰক আজি আমি গৌৰীপুৰ গাঁও পাব লাগিব বৈঠা মাৰো ৰে হেয়া বাইচাৰ ভায়া ৰে সাৰিয়া বৈঠা মাৰিয়া যায় সৌজনী দেখিছো গাভৰু ছোৱালী নৈৰ পাৰে পাৰে অকলে অকলে ঘূৰি আছে গতিকে বলাচোন গাভৰুজনীৰ ওচৰলৈকে গৈ সুধি চাওঁ এইখন গৌৰীপুৰ গাঁও হয়নে নহয় বাৰু কোৱাচোন এইখন জানো গৌৰীপুৰ গাঁও হয় আপোনালোক বাৰু ক'ৰ পৰা আহিল আমি সৌজনী দেশৰ পৰা আহিছোঁ শুনিবলৈ পাইছোঁ এই গৌৰীপুৰ গাঁৱত হেনো হাতী ধৰিবলৈ পোৱা যায় আমি হাতী ধৰিবলৈ আহিছোঁ তাৰমানে আপোনালোক মাত বন্ধু এৰা তেনেকুৱা পিছে সন্ধিয়া হ'বৰ হ'ল ৰাতিটোৰ বাবে আমি জানো কাৰোবাৰ ঘৰত এধানিমান আশ্ৰয় পাম নিশ্চয় পাব দূৰণিতে আমাৰ ঘৰতে আপোনালোকে ৰাতি থাকিব পাৰিব নহয় তেনেহ'লে দেখিছোঁ ভালেই হ'ল পিছে তোমাৰ নাম কিন্তু কি মোৰ নাম বৰ ধুনীয়া দেখিছোঁ তোমাৰ নাম লগোৱা আজিৰ পৰা আমি কমলাহঁতৰ ঘৰত ৰাতি থাকিম আৰু দিনৰ দিনটো হাতী বিচাৰি ঘূৰি ফুৰিম ব'লা ব'লা কমলা তুমি আমাক তোমালোকৰ ঘৰলৈকে লৈ ব'লা আমি পড়িলাম তোমার প্রেমে কমলা সুন্দরী কমলা সুন্দরী কমলা সুন্দরী কোমর প্রাণে ছড়ি আমি পড়িলাম তোমার প্রেমে কমলা সুন্দরী আমি পড়িলাম তোমার প্রেমে কমলা সুন্দরী বাপরে বাপ খেলা জমিয়ে গৈছে পপা দেউতা হাতী ধৰিবলৈ আহি গাভৰু চিকাৰ লাগি গৈছে নহয় কোৱাচোন হাতী ধৰিব পাৰিছনে নাই দেউতা বনৰীয়া হাতী ধৰা নাই কিন্তু এটা ঘৰচীয়া হাতী ধৰা গৈছে দেউতা কি ক'লা বনৰীয়া হাতী ধৰা নাই ঘৰচীয়া হাতী ধৰিছা এতিয়া দেখিছোঁ তোমালোকৰ বাবে মই কাৰোবাৰ দণ্ডহে ভৰিব লাগিব যেন পাওঁ
পিছে দেউতা ঈশ্বৰ সেই হাতীটো অলপ বেলেগ ধৰণৰ হাতী দেউতা কি ক'লা বেলেগ ধৰণৰ হাতী কথাবোৰ ভালদৰে বুজাই নকোৱা কিয় কি হৈছে তোমালোকৰ দেউতা ঈশ্বৰ আপুনি মোক মাৰিলেও মাৰক ৰাখিলেও ৰাখক কাটিলেও সঁচা কথা ক'বলৈ মই কিন্তু ভয় নকৰোঁ মানে ঘটনা কি হৈছে জানেনে আপোনাৰ ল'ৰাই হাতী ধৰিবলৈ গৈ গৌৰী ফুৰা গাভৰু কমলাৰ প্ৰেমত পৰি আছে নহয় কি ক'লা মোৰ ল'ৰাই হাতী ধৰিবলৈ গৈ গৌৰী ফুৰা গাভৰু কমলাৰ প্ৰেমত পৰি আছে লগোৱা যোৱা এই মুহূৰ্তে বপাক মই মতা বুলি কোৱা গ'ল তেনেহ'লে হাতী ধৰিবলৈ গৈ সি গৌৰী ফুৰা গাভৰু কমলাৰ প্ৰেমত পৰিছে অৱশ্যে সঁচা তাৰ বয়স হ'ল দেউতা এৰা বপা মাতি পঠিয়াইছোঁ কচোন হাতী ধৰিব পাৰিছনে নাই দেউতা আজিকালি গৌৰীপুৰ গাঁৱত হাতী বিচাৰি পোৱাটো বৰ টান হৈ গৈছে দেউতা কিন্তু লগোৱাৰ মুখে মই শুনিবলৈ পাইছোঁ তই হেনো গৌৰী ফুৰা গাভৰু কমলাৰ প্ৰেমত পৰিছ মনে মনে থাকিলি কিয় কথাবোৰ খুলি ক সঁচানে সঁচা দেউতা আপোনাৰ ৰজনীতে মই গৌৰী ফুৰা গাভৰু কমলাৰ প্ৰেমত পৰিছোঁ ইয়াৰ বাবে আপুনি মোক শাস্তি দিয়ক দেউতা আপুনি মোক শাস্তি দিয়ক কান্দিবলৈ নেপায় যা সঁচাকৈ যদি তই গৌৰী ফুৰা গাভৰু কমলাজনীক ভাল পাইছ নহয় তেনেহ'লে গাভৰুজনীক লৈ আহ মই তহঁতৰ বিয়াখন পাতি দিম যা মোৰ মাত বন্ধুৰে হস্তিৰ নাৰাম হস্তিৰ পাৱে জৰি ওরে মাত বন্ধুরে তোমরা গেলেন কে আসিলেন মোর মাত বন্ধুরে হস্তির নারাম হস্তির পাৱে জৰি নোহোৱাকৈ যে নাথাকিব পাৰি মই তোমাক মনে মনে প্ৰাণে ভাল পাওঁ ঘৰলৈকে গৈ দেউতাক তোমাৰ বিষয়ে কৈছোঁ আৰু দেউতাই কি কৈছে জানো তোমাক হেনো ঘৰলৈকে লৈ যোৱাৰ কথা কৈছে দেউতাই তোমাৰ আৰু মোৰ বিয়াখন পাতি দিব ব'লা আমি দেউতাৰ ওচৰলৈকে যাওঁ ব'লা গাভৰু কমলা আপুনি আমাক আশীৰ্বাদ কৰক দেউতা আশীৰ্বাদ কৰক বাছাহঁত আশীৰ্বাদ কৰিছোঁ ভগৱানে তোমালোকৰ মংগল কৰক আই কমলা আজিৰ পৰা হ'লে তুমি এইখন ঘৰৰ লখিমী বোৱাৰী আৰু সুখে দুখে হ'ব লাগিব বোপাৰ জীয়ন লগৰী আহা ভিতৰলৈকে আহা ঘৰখনৰ কাম কাজ আজিৰ পৰা তুমি চম্ভালিব লাগিব আহা দেখিলা আমাৰ দেউতা কিমান ভাল গৌৰীপুৰলৈকে গৈছিলোঁ হাতী ধৰোঁ বুলি কিন্তু হাতী ধৰিব নোৱাৰি মই মোৰ মৰমৰ দোলেৰে তোমাক সেই বান্ধি আনিলোঁ গৌৰীপুৰীয়া গাভৰু দেখিলোঁ হাতী ধৰিবলৈ গৌৰীপুৰীয়া গাভৰু দেখিলোঁ হাতী ধৰিবলৈ হাতীও ধৰিলোঁ তাইকো মুহিলোঁ আঁতুৰি গদাধৰ গৌৰীপুৰীয়া গাভৰু দেখিলোঁ হাতী ধৰিবলৈ গৌৰীপুৰীয়া গাভৰু দেখিলোঁ হাতী ধৰিবলৈ